এবাৰ আইনি মেৰপেছত সোমাই পৰিছে ৰাহুল গান্ধী কিন্তু কোনো ধৰণৰ সিরিয়াস বিষয়ৰ বাবে নহয় এটা গীতৰ বাবে ৰাহুল গান্ধী আইনি মেৰপেছত সোমাই পৰিছে কংগ্ৰেছ নেতাগৰাকীৰ বিৰুদ্ধে গুছৰ ৰুজু কৰিছে কপিৰাইট আইন ভংগৰ অভিযোগত কপিৰাইট আইন ভংগৰ অভিযোগ অনুমতিবিহীনভাৱে চলচ্চিত্ৰ এখনৰ সংগীত ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে ৰাহুল গান্ধীৰ বিৰুদ্ধে এমআৰটি নামৰ এক প্ৰযোজক সংস্থাই এই অভিযোগ তুলিছে উল্লেখযোগ্য যে এমআৰটি মিউজিক নামৰ প্ৰযোজক সংস্থাটোৱে প্ৰযোজনা কৰা সংগীত কেজিএফ টু নামৰ চলচ্চিত্ৰখনত ব্যৱহাৰ কৰা হৈছে আৰু এই ছবিখনত ব্যৱহাৰ হোৱা সংগীত ৰাহুল গান্ধীৰ ভাৰত জোৰো যাত্ৰাৰ সময়ত অনুমতি নোলোৱাকৈ ব্যৱহাৰ কৰাৰ বাবে দাখিল কৰা হৈছে এজাহাৰ ৰাহুল গান্ধীৰ লগতে কংগ্ৰেছ নেতা জয়ৰাম ৰমেশ আৰু সুপ্ৰিয়া শ্ৰীনাথৰ বিৰুদ্ধেও দাখিল কৰা হৈছে এজাহাৰ এই এজাহাৰৰ ভিত্তিত বেংগালুৰু আৰক্ষী থানাত ইতিমধ্যেই ৰুজু হৈছে গোচৰ কিন্তু কোনটো আছিল সেই ভিডিঅ' যাক লৈ এই গোচৰৰ সন্মুখীন হৈছে ৰাহুল গান্ধী এবাৰ ভিডিঅ'টো আৰম্ভণি পৰা দেখাবলৈ বিচাৰিছোঁ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ